you scared? Are you scared? রুম এটা লাগিছিল, খালি আছে নেকি? হয় আছে, আপোনাৰ এড্ৰেছ প্ৰুফ এখন দিবচোন। এইপাত লক চাবি, ৰুম নাম্বাৰ 208। থেংক ইউ। এইবোৰ মই কি দেখিবলৈ পাই আছোঁ? ৰিচেপশ্যনত গৈ এবাৰ সুধি আহোঁ। এক্সকিউজ মি, ইয়েছ, ৰুম নাম্বাৰ 9-ত? ৰবা, তুমি ভয় কৰিব নালাগে, একচুৱেলি আমি সেইটো ৰুম ভাড়াত নিদিওঁ। আজিৰ পৰা প্ৰায় 6-7 বছৰমান আগতে এটা ফেমিলি থাকিবলৈ আহিছিল। ফেমিলিটোত মাক দেউতাক আৰু এজনী ছোৱালী আছিল। ছোৱালীজনীক মাক দেউতাকে হত্যা কৰি দুৱে ছুইচাইড কৰিছিল, আৰু তেতিয়াৰ পৰাই ছোৱালীজনীৰ আত্মাটোৱে সেই ৰুমটোত আশ্ৰয় লৈছিল আৰু তেনেকুৱা আচৰণ কৰি থাকে।